Hello, good morning, okay. Welcome guys to my YouTube channel. আজি সোনকালে উঠিলোঁ মানে এপিনে যাওঁ আৰু আপোনালোকে লৈ যাওঁ ভাবিছোঁ। আজি মানে এটা ৱাটাৰফল চাবলৈ যাওঁ, মানে গোলাঘাটত আমাৰ ৱাটাৰফল এটা আছে, মানে সিদিন ৱাটাৰফল এটা। ত' ভালকৈ নাজানো ক'ত জেগাটো কি, মানে তেনেকৈ মানুহ চেনে ডিচাৰ্জ কৰি সুধিলোঁ যে কলামাটি বগীজানৰ পিনে হয় আৰু নামটো চামলুংসা ৱাটাৰফল বুলি কয়। ত' তালৈ যাওঁ দেখাওঁ, খুব ধুনীয়া প্লেচ বুলি শুনিছোঁ, খুব ধুনীয়া। খালি অলপ অলপ খোজকাঢ়িব লাগিব, মোৰ ফুলি পিনে যাব লাগিব। মই ইমান এড্ৰেছ সুধিব লাগিব, মানুহক চব সুধি সুধি যাম বাৰু। চ' ব'লক আজি এক্সপ্ল'ৰিং কৰোঁগৈ। আজি মানে ৱাটাৰফলটো মানে গোলাঘাটত যে মানুহ, গোলাঘাটৰ ওচৰতে আছে, ইমান দূৰ যোৱাতকৈ যাওঁ ব'লক। আজি সোনকালে সোনকালে ভিডিঅ'টো আৰম্ভ কৰোঁ, লগৰ এটা আহি আছে। লগতে মোৰ চেনেলটো সোনকালে ছাবস্ক্ৰাইব নাই কৰিছে, ছাবস্ক্ৰাইব কৰি দিব। বুজি ভিডিঅ'টো ভাল লাগে লাইক কৰি দিব, বেয়া লাগে আৰু ডিছলাইক কৰিব পাৰে। চ' ব'লক আজি ভিডিঅ'টো সোনকালে সোনকালে আৰম্ভ কৰোঁ ব'লক। মানে লগৰটো আহিলে, তাৰপিছত আপোনাক বাকীডোখৰ দেখাই আছোঁ তাত গৈ ব'লক। চ' এতিয়া মোৰ লগৰটো আহি গ'ল, এতিয়া আমি তালৈকে যাওঁ। ৰাস্তা চাস্তাটো ভালকৈ চিনি নাপাওঁ, তাতে মানুহখিনি সুধি ওলামগৈ। চ' ব'লক জাৰ্ণিটো আৰম্ভ কৰোঁ। এতিয়া আমি মুকলি তিনিআলিতে সোমালোহি আৰু ৰাইট ছাইডে সোমাই গৈ আমি মুকলি কলামাটি পিনে যাম। আৰু গোলাঘাটৰ বেছি দূৰ নহয়, 40 কিলোমিটাৰ তেনেকুৱা, মানে একজেক্টটো মোক ক'ব পৰা নাই। চ' লৈ গৈ আছোঁ, চাই থাকক আপুনি, স্কিপ নকৰিব। এতিয়া আমি কাৰ্বিলং সোমাই গ'লোহি আৰু এয়া দেখিছে সম্পূৰ্ণ আমি জংঘলৰ ভিতৰত মাজতে আছোঁ। আৰু অকণমান দি ৰখিছোঁ, মানে বহুত দূৰ, চিন্তিত নাপাওঁ তথাপিও দূৰবোৰ দূৰ নিচিনা লাগিছে। আৰু আপোনাৰ দেখাইছোঁ যাওঁতে যে পাহাৰবোৰ মানে যাওঁতে যাওঁতে দেখি গৈছোঁ। আৰু আছে আৰু অকণমান দূৰ আছে, 10 কিমান কিলোমিটাৰ আছে, 15-10 কিলোমিটাৰ আছে। লগত মোৰ পাপ্পু আহিছে, মোৰ মানে কলেজ ফ্ৰেণ্ড হয়। হাই কৈ দেই, হাই। আৰু কিমান আছে, মানে আৰু আপোনাৰ 15-10 কিলোমিটাৰমান গ'লে পাব আৰু বগীজান তিনিআলি। বগীজান তিনিআলিৰ পৰা ওচৰৰ পৰা তাৰপৰা যাব লাগিব। আমি অকণ ৰেষ্ট লৈ লৈছোঁ, এইখিনিতে পানী চানী খাই লৈছোঁ, মানে আৰু অলপ এইখিনি আৰু নিজান জেগা ন, এইখিনি ঠাণ্ডা একদম, সেইকাৰণে অলপ বহি লৈছোঁ অকণমান। তাৰপিছত আকৌ ষ্টাৰ্ট কৰিম আমাৰ জাৰ্ণিটো, লৈ গৈ আছোঁ, বেছি দিন নকৰোঁ, তালৈকে গৈ থাকোঁ। এতিয়া ৰখিলোঁ অলপ দিন, গৈ থাকোঁ তালৈকে। আপোনালোকে চাই থাকক, ৰিচিপ নকৰিব ব'লক, মেইন পইণ্টলৈ যাওঁ বৈ, সোনকালে সোনকালে যাওঁ। তাৰপিছত মেইন জেগাটোলৈ দেখাওঁ, আমি তাৰ কাপোৰ চাপোৰ লৈ আহিছোঁ, গা ধুম ন, গা ধুমগৈ। চ' ব'লক সোনকালে সোনকালে তালৈকে যাওঁ ব'লক। অঁ, ইয়াত ৱাটাৰফলটো আৰু কিমান দূৰ আছে, ৱাটাৰফলটো মানে ৱাটাৰফলটো যে আছে যে মানে অকণ আগত আছে ন, এইটো আছে যাব লাগিব চিধা পাহাৰ দেখিলোঁ, ইয়াৰ পৰাই দেখিলোঁ, সেই তালৈকে যাব লাগিব চাগে। চ' চাই থকা আপোনাৰসকলে ক'তো নাযাব। এয়া দেখিছে যে প্ৰাকৃতিক পৰিৱেশ সৌন্দৰ্য, পাহাৰীয়া পাহাৰীয়া পৰিৱেশ। এতিয়া পাহাৰৰ ভিতৰত আমি সোমাই গৈ আছোঁ, লগতে ৰাস্তাও বহুত ভাল, মানে খুব মজাকৈ গৈ আছোঁ। চাই থকক, স্কিপ নকৰিব, পামগৈ হা অলপ পিছত আমি। এতিয়া আমি কয়লামাটি পালোহি, কয়লামাটি এই ছাইডে আহি মই এতিয়া বাওঁ ৰাইট ছাইডে আমি সোমাব লাগিব। আৰু এই টাৱাৰটা দেখিছে লগতে কচিনটো। চ' ব'লক গৈ থাকোঁ আমি, সোনকালে সোনকালে যাওঁ, দেখা আপোনালোকে। লগৰটো পূৰা গৈ আছে আৰু এয়া দেখিছে কাৰ্বিলঙৰ একদম ৰবৰ খেতি, সেই ৰবৰ গছ দেখিছে চাৰিপিনে পৰা, ৰবৰ গছ ৰবৰ গছ চাব লৈছে। আমি পাহাৰবোৰ ইমান ওপৰত উঠি গৈ আছোঁ, সৌৱা ধুনীয়া জেগা চাওঁ, সৌৱা পাহাৰ একদম ইমান ধুনীয়া জেগা, ধুনীয়া পৰিৱেশ, নেচাৰ, মানে কি ক'ম আৰু আপোনালোকক, নিজে আহিলে চালে বহুত ভাল লাগিব আপুনি আহি ইয়াত আহিলে।
এতিয়া আমি চাহচোচলা পালোহি, ইয়াত সকলোৱে দেখিছে চাগে, ইয়াৰ চাহচোচা পালোহি আৰু সেয়া ওখ ওখ পাহাৰ দেখিছে, সেইবোৰ চাগে তাত উঠিব পাৰি। উঠিবলৈ পাহাৰৰ ওপৰত উঠিবলৈ ট্ৰেকিং কৰিবলৈ বহুতটা ইচ্ছা আছে, তেনেকৈ যদি চান্স পাই এদিন গৈ দেখাম বাৰু, কিন্তু তেনেকুৱা উঠিবলৈ বহুত মন আছে। সেয়া দেখিছে তাত ওপৰত উঠিব পাৰে ইয়াৰ চাৰ্জখন, আৰু আমি সেইপিনেদি যাম আৰু, আৰু অলপ দূৰ আছে আৰু মানে 1-2 কিলোমিটাৰমান। চ' গৈ থাকোঁ, তাত গৈ গাটো ধুমগৈ আৰু, মানে ধৰক পানীতে পৰিমগৈ গৈ পিনে একদম, নাজানো আৰু পানীত পৰিবলৈ মন গৈ আছে। ব'ল সোনকালে গ'লে যাওঁ তালৈকে। ইয়াৰ পৰা এতিয়া নামিবলগীয়া হৈছে, সেই তিনিআলিটো আছে, আমি সেইপিনে গৈছিলোঁ, ভুল হৈ গৈছিলে, আকৌ উভতি সেই এইপিনে আহিব লাগিব, আমি সেইপিনে পৰা আহি এইপিনে সোমালে হৈ যাব, সৈয়া পাহাৰ একদম ওপৰলৈ যাব লাগিব। সি গ'ল, বাইক টানিব নোৱাৰে, মই খোজকাঢ়ি খোজকাঢ়ি পূৰা একদম গম লাগি গৈছেগৈ, একদম পূৰা একদম উঠি গ'লগৈ সি। চব একদম পাহাৰৰ ওপৰত ঘৰ বনাইছে, একদম পূৰা ধুনীয়া বতাহ মাৰিছে, খুবেই ভাল লাগিছে একদম, আৰু আছে অলপ আৰু। ভাগৰ লাগি গৈছে দেই খোজকাঢ়ি খোজকাঢ়ি। এতিয়ালৈকে যোনে যোনে নাই আহে ইয়ালৈ গোলাঘাট গম নাপায়, আহিব পাৰিব, খুব সুন্দৰ জেগা, আৰু মেইন জেগাটোলৈ দেখাই দিম, আপোনালোকে চাইও ভাল পাব মেইন ৱাটাৰফলটো। গৈ লওঁ গৈ লওঁ। সৈয়া তাৰ তালৈ গৈ আছোঁ, সেইপিনে এনেকৈ তলদি হৈ যাব লাগিব ভিতৰলৈকে, মানে সেইপিনে পথাৰ হৈ চাইডদি পাহাৰ খোজকাঢ়িছে, ভাগৰ লাগি গৈছে, কিন্তু পাহাৰীয়া পৰিৱেশ আৰু কাৰ্বিলঙৰ যোনটো ধুনীয়া জেগা খুব ধুনীয়া লাগিছে চাই, আৰু খুব পাহাৰীয়া পৰিৱেশটো চাইও খুব ভাল লাগিছে। খালি এইখিনি পাৰ্কিং লয়, 20 টকা পাৰ্কিং লৈছে। এতিয়া মানুহৰ ঘৰ হৈ চাইড দি যাব লাগিব আমি, হৈ ভিতৰলৈ সোমাব লাগিব। গৈ আছোঁ, চাই থাকক, খুব ধুনীয়া লাগিব মেইন জেগালৈ গৈ। লগতে দাদা কেইজনমান পালোঁ, এতিয়া লৈ গৈ আছে আমাক, আমি গম চিনি নাপাওঁ, সুবিধা হ'ল অলপ। দূৰ আছে অলপ, অঁ কেনেকুৱা জেগাত গৈছোঁ দেখিছে, কিমান ওখ পাহাৰ ওপৰ ভিতৰত, ভিতৰটো অকণমান লং হ'ব পাৰে বোলে চাব, কিন্তু মজা প্লেচ মানে। খোজকাঢ়ি পালোহি, ধুনীয়া লাগিছে খুব, জৰ্ণাটো চাই ইমান দূৰ যে ভবা নাছিলোঁ, তথাপিও ধুনীয়া একদম, মানুহ ঢেৰ আছে ইয়াত। উহ
এয়া দেখিছে পুরা পাহাড়িয়া পরিবেশ, মানুষ দেখিছে পুরা সুন্দর লাগছে চাই। সকলে যদি নাই আহ পারা বহুত সালে এয়া দেখিছে, এটা গরম লাগছে খুব ভালকে গা ধুম, ভাল লাগবে ঠান্ডা। সেয়া দেখিছে পানীৰ ঝৰ্ণাৰ কিমান ধুনীয়া, মানুহবোৰে গা ধুইছে, আমিও ধুমগৈ অলপ পিছত আকৌ আগত আপোনাৰ ভালকৈ ভিউটো দেখাই লওঁ। ইমান ধুনীয়া পাহাৰী প্ৰাকৃতিক পৰিৱেশটো, লগতে ইয়াত পিকনিকো খাই খালি ঘৰতে বনাই লৈ আহি ইয়াত খাব লাগিব। ইয়াত বনাব হ'লে মানে বহুত দিগদাৰ হ'ব ইয়াত। সেয়া দেখিছে একদম ওপৰতে আছে, ওপৰো আছে আৰু লগতে বেছি দৌৰ নহয়। সেয়া দেখিছে একদম পুৰা বাম বাম, সেইকাৰণে নামিব পাৰি আৰু পুৰা ঠাণ্ডা, একদম ঠাণ্ডা মজা লাগিছে অ' মজা লাগিছে। যোনে যোনে নাই অহা মিছ কৰিব, সোনকালে সোনকালে আহিব ইয়ালৈ। বুকুতে ৰাখি এবেলি মোক লুৱাই ৰাখি চ' ফাইনেলি আমি তাৰপৰা আহি গ'লোঁ, গা চা ধুলোঁ, একদম দেখিলে কেনেকুৱা ধুনীয়া ঝৰ্ণাত বহি মানে খুবেই ভাল লাগিলে। আৰু পাহাৰীয়া পৰিৱেশ, সুন্দৰ পৰিৱেশ আৰু পাহাৰৰ ভিতৰৰ মাজেদি কেনেকৈ আমি আহিলোঁ, আৰু ধৰক কিমান বহুত সোমাব লাগে হয়, কিন্তু বহুত এক্সপেঞ্চিভ হয় মানে পাহাৰ ভিতৰত ট্ৰেকিং কৰা নিচিনা হৈছেগৈ, ট্ৰেকিং কৰিব আহিছোঁ তেনেকুৱা নিচিনা হৈছে। আৰু মোৰ তেনেকুৱা মন আছে এনেকৈ পাহাৰ ভিতৰত বহুত ট্ৰেকিং কৰোঁ, তেনেকৈ আজি পুৰ হ'ল ইমান ভিতৰলৈ গ'লোঁ, ওচৰ বুলি ভাবিছিলোঁ খোজকাঢ়িব লাগে, বহুত পাহাৰত বগাব লাগে, দেখিছে মই কেনেকৈ ভাগৰি গৈছিলোঁ। চ' ভাল লাগিলে আজি দিনটো, জৰ্ণাটো চালে তাতকৈ ওপৰত আছে, কিমান মানুহ গৈছে তাতো, পিকনিকো খায়গৈ আৰু বস্তু বাহিনী লৈ যাব লাগিব। চ' ভাল লাগিলে, আশা কৰোঁ ভিডিঅ'টো যদি ভাল লাগে লাইক কৰিব, কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আৰু যোনে যোনে এতিয়ালৈকে নাই অহা সোনকালে আহিব, বহুত বহুত সুন্দৰ প্লেচ, বহুত ধুনীয়া জেগা, মানে ৱৰ্ড নাই আপোনালোকৰ দেখিছে কেনেকুৱা ঠাই। আৰু পুৰা ঠাণ্ডা পানী, গা ধুইছোঁ, মজা লাগি গ'ল। ব্লগটো আজি ইয়াতে সামৰিছোঁ, এতিয়া যাওঁ, এই তিতা পেণ্টটোকে পিন্ধি আছোঁ, তেনেকৈ গৈছোঁ, চাকটো সলালোঁ, বোলো আজি ইয়াতে সামৰিছোঁ, পুনৰ লগ পাম আপোনালোকক সকলোৱে নতুন এটা ভিডিঅ'লৈ। চ' বাই বাই, খালি ভিডিঅ'টো মোক চাব, ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, মানে আপোনালোকৰ ছাপৰ্টটো লাগে বহুত। এতিয়া ইয়াতে সামৰিছোঁ, বাই বাই, ভিডিঅ' লাইক কৰি দিব, বাই বাই।